কোনো হলিউড বা বলিউড ছবির দৃশ্য নহয়, কিন্তু সিনেমার দৃশ্যতকৈ এয়া কোনো গুণে কম নহয়। দেখিলেই আপনার গা শিরশিরে আহিব। ঘর চালে বেড়ে বাটে পথে সকলোতে কেবল পোকর উপদ্রব। অসীম পোকর উপদ্রবত পলায়ন গাঁওবাসী। প্রথমে দৃশ্য চাও, কেনেদরে জাকে জাকে বাঁহর কামিত বগাই ফুরিছে কলা কলা পোক। এই শুকান টিউবেলটোলৈকে মন কৰোঁ, এই টিউবেলটোৰো সেই একে অৱস্থা। ঘৰৰ চালে বেৰে সকলোফালে কেৱল অচিন পোকৰ উপদ্ৰৱ। পোকৰ উপদ্ৰৱত থাকিব পৰা নাই গাঁওবাসী, খাব নোৱাৰে, শুব নোৱাৰে, সকলোতে কেৱল কলা পোকৰ উপদ্ৰৱ। আমি ছয় সাত ঘৰ আছোঁ আলিখাপাৰাৰ, পশ্চিম আলিখাপাৰাত। কিন্তু মানে পোকে আগুৰি ধৰিছে, এতিয়া মানে ভাত পানী বা ঘৰ দুৱাৰ গোটাই কেইফালে মানে আমাৰ হেৰিটো উঠি গৈছে, পোকা উঠি গৈছে। এতিয়া মানে আমাৰ শুবলৈ ঠাই নাই, খাবলৈ হেৰি নাই, পানীটো উঠে। আমাৰ এতিয়া মানে সমস্যাটো বহুত বেয়াৰ ফালে যাই আছে। আমি এতিয়া বেলেগৰ অলপ অন্তৰ ঠাইত মানে যাই যাই ৰাতিটো পৰি থাকোঁ, আৰু দিনত হ'লে মানে আহোঁ আৰু ঘৰখন বুলি। ছাগলী গৰু আছে, খোৱা লোৱা আমি বেলেগৰ তাতে কৰি আছোঁ, কিন্তু আমি বেলেগৰ ঘৰতে খোৱা লোৱা কৰি পেলাই আছোঁ। বৰ্তমান পোকটো কামৰা নাই, কিন্তু গাত মানে ধীৰে ধীৰে উঠি যায় থাকে। এই অচিন পোকৰ উপদ্ৰৱত থাকিব নোৱাৰি শেষত চিপাঝাৰ পাথৰিঘাটৰ আলিখিপাৰা গাঁওবাসীয়ে এৰিছে গাঁওখন। ৰাতি কাণত সোমাই যায় বুলি ভয় লাগে, সেইকাৰণে মানে ঘৰত থকা হয় নাই। বেলেগৰ আছোঁ, আকৌ পুৱা হ'লে আহোঁ, চৰাই নিচিনাকৈ আছোঁ। কিমান দিন হ'লে এই পোকটো? আজি চাৰি পাঁচ দিন হৈ গ'ল। মানে ৰ'দ যিমানে দিব সিমানে উৎপাতটো বেছি হৈ যায়। ৰ'দ দিয়াৰ লগে লগে একদম চাব নোৱাৰা হৈ যায়, আৰু ৰাতি লাইটৰ ওপৰত ঘৰৰ ভিতৰত সোমাই যায়। স্বাস্থ্য বিভাগ জনোৱা প্ৰশাসনক কালি ৰাতি ফোন মাৰিছিলোঁ 1100-ত, কিন্তু ফোনটো লগা নাই। লগতে আপোনালোকক ফোন কৰিলোঁ। এইটো এটাই কটা বাটো ফুলাৰ কাৰণে হোৱা বুলি কৈছে মানুহবিলাকে। চিপাঝাৰৰ পৰা দুলাল হাজৰিকাৰ ৰিপৰ্ট, অসম লাইভ 24। আজি তিনিদিন চাৰিদিন হ'লে সোপা হৈ থাকবা পোকাৰ পাকৰ। ৰ'দ দিলে বহুত হয়, কলা পৰি আহে ঘৰ দুৱাৰ চালে তালে চব উঠিছে, খোৱা লোৱা যোগাৰ পাতিৰ লগত উঠিছে, কলা পৰি আছে। চলিবলৈ ভয় কৰে, থাকিব নোৱাৰে, বেলেগত থকা পৰিছে। খোৱা লোৱা এতিয়া বেলেগৰ পৰা আনিছোঁ, কাৰণ বহুত সমস্যা আৰু ভয় ভয়ো লাগি থাকে। কম মানে বেছিহে হৈ আছে, কম হোৱা নাই, সেইটো কাৰণে অকণমান ভয় লাগি আছে। কে সমস্যা এতিয়া আমাৰো ঘৰবিলাকত সেনেকুৱা, আমাৰবিলাকত কিছুমান ৰঙাও হৈছে এতিয়া, আৰু কলাটো তাৰমানে বহুত বেছি। গাঁওখনত কিমান মানুহ হৈছে? গাঁও আমাৰ এতিয়া সাত ঘৰ মানুহ, এই চুবুৰীটোত তাৰমানে আমি সাত ঘৰ আছোঁ। এই সাত ঘৰ তাত তাৰমানে বেছিকৈ, আৰু মানে কি পানী দুনিও এতিয়া পানী দুনিখিনিৰ কাৰণেও সমস্যা আছে। আমি ঢাকি থ'লেও তাৰমানে কেতিয়া পানীত পৰে যায় আমি গম নাপাওঁ, আৰু খাব ল'ৰা ছোৱালীবিলাকে দেখোন গম নাপাওঁ খালে কিবা হয়। এতিয়া তাৰমানে আমি বহুত সমস্যাতে আছোঁ আগৰে।